নমস্কাৰ, এয়া KKs Vlog Sapatgram। ইউটিউবত ক্লিকবেট থাকে, আপোনালোকে জানে। আমি ক্লিকবেট ব্যৱহাৰ কৰোঁ যাতে থাম্বনেইলত আমি ব্যৱহাৰ কৰোঁ যাতে সেই ভিডিঅ'টোৰ প্ৰতি মানুহ আকৃষ্ট হয় আৰু সেই ভিডিঅ'টো মানুহে চাবলৈ বাধ্য হয়। তো ক্লিকবেট থাকে, কিন্তু তাৰ এটা সীমা থকা উচিত, ফটো আমিৰ এটা সীমা থকা উচিত। আজি মই ভিডিঅ'টোত এই কথাই ক'বলৈ ওলাইছোঁ। এটা মই চেনেল দেখুৱাম কি কৰিলে, আপোনালোক চাই লওক। এয়া অসমবাসীৰ বাবে এটা লজ্জাজনক ঘটনা, বিগ ব্ৰেকিং নিউজ, মেট্ৰিক পৰীক্ষালৈ উত্তপ্ত পৰিস্থিতি। এই চেনেলটোৰ ভাষা বা উচ্চাৰণ সেইবিলাক আপোনালোকে মন কৰিব, তাৰ বাহিৰেও বাক্যবিলাক মন কৰিব। মেট্ৰিক পৰীক্ষালৈ উত্তপ্ত পৰিস্থিতি, কথাটো কেনেকুৱা যিয়ে নহওক এইখিনি বাদ দিছোঁ। 10 পালেই পাছ কৰাই দিব, এইফালে মুখ্যমন্ত্ৰীৰ ছবি দি দিছে, এয়া জানো সম্ভৱ? 10 পালে পাছ কৰি দিব, এয়াতো কেতিয়াও কোৱা নাই, বাদ দিলোঁ, সেইখিনিলৈকে মই বাদ দিলোঁ। এতিয়া গৈছোঁ মই আচল কথাখিনিলৈ। ইয়াতে ক্লিকবেইটৰ নামত কি ব্যৱহাৰ কৰিলে, মাতৃক মাৰি পৰীক্ষাত বহিল ছাত্ৰ। এই কথাখিনি ভালকৈ মনোযোগ দি শুনিব, মাতৃক মাৰি পৰীক্ষাত বহিল ছাত্ৰ, যিটো একদম সম্পূৰ্ণ মিছা কথা। কেইদিনমান আগত ছাত্ৰ এজনে পৰীক্ষা দিছিল, কেইবছৰমান পূৰ্বে তেওঁৰ পিতৃৰ মৃত্যু হৈছিল আৰু পিতৃৰ মৃত্যুৰ পিছত এই পৰীক্ষাৰ সময়ত তেওঁৰ মাতৃৰো মৃত্যু হয় আৰু হোৱাৰ পিছতো তেওঁ পৰীক্ষাত বহিল। সেই খবৰটো ইতিমধ্যে বিভিন্ন নিউজ চেনেলত প্ৰকাশ হৈছে। সকলৰ মাজতো ছাত্ৰজনে যে পৰীক্ষা দিছে, যাৰ বাবে ছাত্ৰজনক সকলোৱে ধন্যবাদ জনাইছে, সেই বিশেষ বাতৰিটোক কেনেধৰণে ভুৱাভাৱে প্ৰচাৰ কৰিলে, এজন অসমীয়া ছাত্ৰৰ বিৰুদ্ধে বা এজন অসমীয়া ছাত্ৰৰ বিষয়ে এটা ভুৱা নিউজ পাব্লিছ কৰি অসমীয়া মানুহৰ মনত এটা বিৰূপ প্ৰভাৱ পেলাবলৈ বিচাৰিলে, তো এনেধৰণৰ বাতৰিবিলাক কেনেদৰে আমি ৰদ কৰিব পাৰোঁ সেই বিষয়ে এতিয়া চিন্তা কৰিব লগাৰ বিষয়ে। ভিডিঅ'টোৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব। তো আৰু মই বেছি নকওঁ, বাকী আপোনালোকৰ মতামত আপোনালোকে জনাব আৰু কি ব্যৱস্থা ল'লে ভাল হয় সেয়া আপোনালোকেও চিন্তা কৰিব। যিবিলাক সচেতন মহল আছে সকলোকে মই আহ্বান জনালোঁ। তো ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, এইখিনিয়েই। ধন্যবাদ।